হেল্ল' গাইজ, নীলু ব্লগছলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই চাউলৰ গুড়িৰে মুঠি পিঠা বনাব ওলাইছোঁ। তাৰ বাবে মই কেৰাহীত পানী দিছোঁ আৰু এচামুচ নিমখ দি এয়া মই গৰম হ'বলৈকে দিছোঁ। এতিয়া গৰম হৈ গৈছে, তাত মই চাউলৰ গুড়িখিনি দি দিছোঁ আৰু এইখিনি মই ভালদৰে এইধৰণে লৰাই মই এইখিনি মুঠি মাৰি ল'ম। আটা যেনেকৈ ৰুটি বনোৱাৰ কাৰণে লোৱা হয় ঠিক তেনেধৰণে ল'ম। অকণমান ঠাণ্ডা কৰিব লাগিব, বেছিও ঠাণ্ডা নালাগে। এয়া মোৰ মুঠি হৈ গ'ল। এতিয়া মই ৰুটি বনোৱা পিৰা এখন লৈ লৈছোঁ, তাত মই অকণমান অকণমানকৈ এইধৰণে লৈ লৈছোঁ আৰু এইধৰণে কৰি লৈছোঁ। এয়াই ধৰণে মই চেপেটা কৰি লৈছোঁ অকণমান। এইধৰণে বাকী গোটেইখিনি মই বনাই লৈছোঁ। এয়া বনোৱা হৈ গ'ল। এতিয়া মই গেছ অন কৰি দিছোঁ, তাত কেৰাহী এখন দিছোঁ আৰু পানী দিছোঁ। বইল পানীখিনি উতলিব দিম। তাত এচামুচ নিমখ দি দিছোঁ আৰু ঢাকনি মাৰি এয়া মোৰ উতলা হৈ গৈছে। এতিয়া মই এই পিঠা এটা এটাকৈ মই দি গোটেইখিনি মই বইল হ'বলৈকে দিম। এইধৰণে অকণমান মাজে মাজে লাৰি দিব লাগিব। এয়া গোটেইখিনি মোৰ দিয়া হৈ গ'ল। এতিয়া এইধৰণে লাহে লাহে লাৰিব লাগিব, নহ'লে আকৌ ভাঙি যাব। এয়া 10 মিনিট হৈ গ'ল। এতিয়া হৈ গৈছে। এতিয়া মই খৰাহী এখনত এইখিনি গোটেইখিনি কাঢ়ি দিছোঁ। এইখিনি উঠাই এয়া প্লেট এখনত লৈ লৈছোঁ। এয়া এইধৰণে বনাইছোঁ। যদি আপোনালোকৰ ভাল লাগে, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি জনাব আৰু ছাবস্ক্ৰাইব কৰিব।